আইছো ৰাতিপুৱা অলপ ওলাই যাম এফালে বেলেগ কিবা কিবি কামো আছে বহুত দিনৰ মূৰত ওলাইছোঁ আচলতে ওলোৱাই নাছিলোঁ কৰোণা পজিটিভ ওলোৱাৰ পিছৰ পৰা আজি এতিয়া ইমান দিনৰ মূৰত ওলাই আহিছোঁ ভাল লাগিছে ঠিক আছে আমি গৈ আছোঁ এই গছবোৰ ডাঙৰলে কি যোৱা লাগিব এই আমাৰ লগত আছে ভাৰ্গৱ তাৰপিছত এইফালেতো উত্তম ফোনত কথা পাতি আছে এই হ'ল আমাৰ মৃগাংক আৰু এইফালেতো আমাৰ শচীন আমি গৈ আছোঁ এতিয়া বংকুৱাললৈ বুলি অলপ পিছত পামগৈ আৰু মাজতে বৰ ধুনীয়া ঠাই এটা পালোঁ অকণমান ৰৈ লৈছোঁ পালোঁ এডোখৰ বৰ ধুনীয়া লাগিছে ঠাইডোখৰ অকণমান ৰৈ লওঁ কবিতা মৃগাংক বহুত দিনৰ মূৰত ফটো তুলিছে কবিতা ফটো তুলি ধুনীয়া জেগা দেখা পাই একদম গোটেইটো ড্ৰোন চ্ৰোন লৈ ক'ব নোৱাৰা হৈ আহিছে এবাৰ ধুনীয়া ফটো তোলে বাৰু এতিয়া আমি ড্ৰোনখন উৰাবই বাকী ড্ৰোন ফুটেজ দেখাম আপোনালোকক চাব নাওখনো গৈ সেইডোখৰ পাইছেগে এতিয়া আপোনালোকে ড্ৰোন শ্বটটো চাওক কি শ্বটখিনি লৈ হৈ গ'ল আমাৰ এইডোখৰত আমি বংকুৱাল পোৱাহি নাই এতিয়ালৈকে গৈ আছোঁ আৰু অলপ আগলৈ যাব লগা আছে আমি অলপ পিছত গৈ পামগৈ এতিয়া গৈ আছোঁ এতিয়া ড্ৰোনখন নমাই কৰি আকৌ গাড়ীটো অকণমান দৌৰাবলৈ যাব লাগিব গৈ আছোঁ বেলি পৰিব হ'লেই সেইকাৰণে অলপ পঢ়াওকৈ আমি যাওঁ আহি আহি জেগাটো পালোঁহি বতৰটো যথেষ্ট বেয়া কৰিছে আমি খৰধৰকৈ জেগাডোখৰত ড্ৰোন শ্বট দুটামান লৈ লওঁ বহুত মানুহে মাছ ধৰি আছে আপোনালোকক দেখুৱাইছোঁ ড্ৰোন শ্বট আহিবলৈ তুলিবলৈ আহিছিলে ছানছেটৰ ফটো কিন্তু বতৰে ল'লে এনেকুৱা ৰূপ তেওঁ ভাল লাগিলে যে বহুত দেখিলোঁ বহুত মানুহে একেলগে মাছ ধৰি আছে এইয়া দূৰত বহুত মানুহ মাছ ধৰি আছে ব'লক আপোনালোকে দেখুৱাওঁ Thank you.
বতৰটো বতককে বহুত বেছি বেয়া হৈ গল বতাহে একদম ড্ৰোন ঠেলি দিছে ইফালে সিফালে সোনকালে ড্ৰোনখন নমাই আনো আনি আছোঁ একদম ঠেলি নিছে মানে যেনে তেনে ড্ৰোন বতাহ দেখিছে আপোনালোকে কিমান বেছিকৈ দিছে কেনেকুৱা লাগিলে মজা মজা খালি বতাহ চিন্তা কৰিলে আৰু সেইটো দিবনে ল'ব বহুত দিনৰ মোৰ এনেকৈ ভাল লাগিছে দেই তাতে পুৰা বতাহ দিলে সেইকাৰণে অলপ আগত আহি ৰ'লোহি বতাহ কেনেবাকৈ বতাহ যায় নেকি ছানছেট পাওঁ নেকি বুলি আহি অকণমান আগত আহি ৰৈ আছোঁ চাওঁ কি হয় অলপ দেৰি ৰৈ কৰি পুৰা বৰষুণ দিলে সেইকাৰণে আহি সোমালোহি খৰধৰকৈ পুৰা বৰষুণ বাহিৰত এতিয়া এনেই বৰ ধুনীয়া ছানছেট হৈ আছে এতিয়া পুৰা বৰষুণ গোটেইকেইটা গাড়ীতে সোমাই বহি আছোঁ বহুত দিনৰ মূৰত ওলাই আহিলোঁ আজি এই ভাৰ্গৱ আছে লগত এইফালে শচীন আছে এইফালে এইটো লুকাই আছে কেনেকৈ বিয়াত আৰু উত্তম আছিলে সি আমি মানে দৌৰ মাৰি আহি গাড়ীত সোমালোঁ সেই বৰষুণ দি আছিলে বৰষুণ পুৰা বৰষুণ ফটো তুলিবলৈ আহিছিলোঁ এই ধুনীয়া ধুনীয়া ড্ৰোনৰ ফটো ড্ৰোনেদি ফটো তুলি থাকে আপোনালোকে বৰষুণ দি এনেই কেনেকুৱা লাগিলে গোলাঘাটত আহি মজা মজা মোৰ কালিও বহুত ভাল লাগিছে আহিবা আহিবা তোমাৰ ভাগৱত বহুত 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 আমাৰ বহুত ঠাণ্ডা মানে জেগাটো বিশেষকৈ গছ গছনি আৰু ৰাস্তা পদূলিবোৰ বহুত চাফা আৰু গোলাঘাটৰ ৰাস্তা কথা কি কওঁ অঁ সেইটোতো মই নকওঁ সদায় দিনটোত পাঁচবাৰ একেটা জেগালৈ গ'লেও আকৌ বেলেগ বেলেগ জেগা নিচিনাই লাগে বাকী ৰৈ আছোঁ বৰষুণ কেনেবাকৈ এৰে নেকি উপায় নাই বৰষুণ নেৰিলে আৰু আমিও এতিয়া গৈ থাকোঁ বৰষুণ নেৰি সোনকালে ঘৰলৈকে বুলি যাওঁ আৰু ছানছেটৰ ফটো তুলিবলৈ আহি আমি চাংঘৰ পৰা আচলতে এইটো মিচিং প্ৰধান অঞ্চল মিচিং মানুহে থাকে বেছিভাগ আহি আহি আমি গোলাঘাট পালোহি এতিয়া উত্তম ঘৰলৈ যাম ইহঁতক ভাৰ্গৱ আৰু শচীনক নমাম এতিয়া যোৰহাট যাবগৈ আহি পালোহি ভাল লাগিলে দিনটো যথেষ্ট আহি পালোহি আমি উত্তম ঘৰ এই ভঙালি বস্তু হেৰুৱাই পেলাই বিচাৰি ফুৰিছে লোৱা হেৰি লোৱা বাই বাই যোৰহাট গ'লে লগ পাম হা ফোন কৰিম ঠিক আছে উত্তমহঁতৰ ঘৰত শচীন ভাৰ্গৱ আৰু মৃগাংশক নমাই থৈ এতিয়া ঘৰলৈ বুলি গৈ আছোঁ ভাল লাগিলে ভাইটিকেইটাক লগ পাই বহুত দিনৰ মূৰত ওলাই আহিলোঁ ধুনীয়াকৈ ফুৰিব গ'লোঁ ভাল লাগিলে আগতে লগ পোৱা নাছিলোঁ ইহঁতক ইহঁতৰ ফটোবোৰহে চাই থাকোঁ শচীনৰ ধুনীয়া ধুনীয়া ফটো ভাৰ্গৱৰ ধুনীয়া ধুনীয়া ফটো বাকী এতিয়া ঘৰলৈ গৈ আছোঁ তো ঠিক আছে আজিলৈ ইমানতে সামৰিছোঁ কি কৰিলোঁ বা ভিডিঅ'টো চাই কেনেকুৱা লাগিলে ড্ৰোন শ্বটখিনি কেনেকুৱা লাগিলে ক'ব বহুত দিনৰ মূৰত ওলাই গৈ ভাল লাগিলে ক'ভিড 19 পজিটিভ হোৱাৰ পিছৰ পৰা 17 দিনটো কোৱাৰেণ্টাইনত থাকিলোঁ তাৰপিছতো নিগেটিভ ৰিপৰ্ট আহিল নিগেটিভ অহাৰ পিছতো মই আৰু 5 দিন সোমাই থাকিলোঁ তাৰপিছত 25 দিনৰ মূৰত আজি ওলাই আহিছোঁ ভাল লাগিলে যথেষ্ট ওলাই আহি ঠিক আছে সকলোকে বাই বাই